আগতে আমি পেট্ৰল পাম্পবোৰত দেখিবলৈ পাইছিলোঁ যে মোবাইল ফোন নট এলাউড বুলি, আৰু এই ধৰণে মোবাইল ফোন আগতে পেট্ৰল পাম্পবোৰত চলাবলৈ দিয়াও নাছিলে। কিন্তু এতিয়া দেখা যায় যে ইউপিআই ট্ৰেনজেকশ্যন নামত এই একেটা পেট্ৰল পাম্পতে QR কোড স্কেন কৰি মোবাইলটো ব্যৱহাৰ কৰিবলৈ দিয়া দেখা যায়। আচলতে সেয়া কিয় হৈছে? একচুৱেলি পেট্ৰল পাম্পৰ আগতে এই মোবাইল ফোনবোৰ প্ৰহিবিটেড আছিলে, কিন্তু বৰ্তমান দেখা গ'ল যে 2016 চনত যেতিয়া আমাৰ ভাৰতবৰ্ষত ডিমনিটাইজেশ্যন হৈছিলে, এই সময়ত দেখা গ'ল যে আমাৰ ভাৰতবৰ্ষৰ মানুহবোৰৰ হাতত বহুত কেছৰ নাটনি হৈ পৰিছিলে, আৰু তেনে পৰিপ্ৰেক্ষিতত মানুহবোৰে এটা কেছলেছ ট্ৰেনজেকশ্যনলৈ ঢাপলি মেলিছিলে। আৰু এই সময়ত দেখা গ'ল যে পেট্ৰল পাম্পবোৰত এইদৰে মোবাইল ফোন ব্যৱহাৰ কৰিব নোৱাৰাৰ ফলশ্ৰুতিত কেছলেছলি প্ৰায় ট্ৰেনজেকশ্যনবোৰ কৰিব নোৱাৰা হৈ গৈছিলে, আৰু ফলত এটা সমস্যাৰ সৃষ্টি হৈছিলে। আৰু এই সমস্যাটোৰ প্ৰতি লক্ষ্য ৰাখি ভাৰত চৰকাৰৰ পেট্ৰলিয়াম মন্ত্ৰালয়ে পেট্ৰলিয়াম এণ্ড ছেফটি অৰ্গেনাইজেশ্যনৰ লগত এক বিশেষ বৈঠকত মিলিত হৈ গ'ল, আৰু তাত বৈঠকত তেওঁলোকে আলোচনা কৰি এটা সিদ্ধান্ত লাগিব পাৰিলে যে যদি এটা এভাৰেজ ডিষ্টেঞ্চৰ পৰা যদি মোবাইল ফোনটো পেট্ৰল পাম্পবোৰ ব্যৱহাৰ কৰা হয় তেন্তে কোনো ধৰণৰ তাত ডেঞ্জাৰ একো নাই বুলি এটা সিদ্ধান্ত লোৱাৰ পাছত পৰৱৰ্তী সময়ত এইদৰে মোবাইল ফোনটো পেট্ৰল পাম্পত ব্যৱহাৰ কৰিবলৈ দিবলৈ আৰম্ভ কৰিলে। গতিকে এই কাৰণেই বৰ্তমান আমাৰ এই পেট্ৰল পাম্পবোৰত আগতে লিখা এই মোবাইল ফোন নট এলাউড বুলি লিখা এই পোষ্টাৰৰ তলতে বৰ্তমান এই মোবাইল ফোনবোৰ ব্যৱহাৰ কৰিবলৈ দিয়া হয় পেট্ৰল পাম্পবোৰে।